ৰাজ্যৰ প্ৰাথমিক শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰত আজি এটা বিশেষ পৰিৱৰ্তন ঘটা হৈছে। ইমান দিনে আমি বিএড শিক্ষাগত অৰ্হতা আৰু টেটৰ মাৰ্কছ তিনিটাক আমি সমানে গুৰুত্ব দিছিলোঁ, কিন্তু শিক্ষাগত অৰ্হতা বিভিন্ন অপেন স্কুল আদিত গৈ বেটাৰমেন আদি দি ল'ৰা ছোৱালীয়ে বঢ়াই আনে বা অসমৰ বাহিৰত গৈ বিএড কৰে য'ত নেকি বহুত নম্বৰ লৈ আহে। সেইকাৰণে আজি আমি প্ৰাথমিক শিক্ষক শিক্ষয়িত্ৰীৰ নিযুক্তিৰ ক্ষেত্ৰত শিক্ষাগত অৰ্হতা আৰু বিএডৰ মাৰ্কছৰ যিটো ভেলু তাক আমি 5 আৰু 10% সীমাবদ্ধ কৰি 85% ভেলু আমি টেটৰ মাৰ্কশ্বীটৰ ওপৰত আমি দিব খুজিছোঁ। যিয়ে অসমত টেট উত্তীৰ্ণ হৈ থকা আৰু আৰ্থিক দুৰৱস্থাৰ বাবে বাহিৰত গৈ পঢ়ি নম্বৰ লৈ আহিব পৰা নাই তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব আৰু টেটত লাভ কৰা মাৰ্কছেই মুখ্যতঃ এতিয়া প্ৰাথমিক শিক্ষাৰ বাবে প্ৰয়োজনীয় মাৰ্কছ হৈ পৰিব। যদিও হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰীৰ এটা মাৰ্কছ এই ক্ষেত্ৰত আহিব, কিন্তু মুখ্যতঃ টেটৰ মাৰ্কশ্বীটখনেই শিক্ষক নিযুক্তিৰ মুখ্য বিষয়বস্তু হৈ পৰিব। আজিৰ কেবিনেটত অসমত আমি ছেমি কণ্ডাক্টৰ পলিচি এটা গ্ৰহণ কৰিছোঁ যিটোৱে প্ৰডাকশ্যন লিংক ইনচেণ্টিভ আগবঢ়াব। যদি অসমত কোনোবা উদ্যোগপতিয়ে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিব পাৰে, ভাৰতৰ যিসমূহ এডভান্স ষ্টেট গুজৰাট, উত্তৰ প্ৰদেশ, উৰিষ্যা এখেতসকলে ছেমি কণ্ডাক্টৰ পলিচি আজিলৈকে প্ৰকাশ কৰিছিলে, আমিও যাতে ছেমি কণ্ডাক্টৰৰ উদ্যোগৰ ক্ষেত্ৰত অসমো যাতে প্ৰতিযোগিতাত পিছ পৰি যাব নালাগে আজি কেবিনেটে আছাম ছেমি কণ্ডাক্টৰ মেনুফেকচাৰিং এণ্ড ইলেক্ট্ৰনিক প্ৰডাকশ্যন যিখন আমাৰ পলিচি তাক আমি প্ৰকাশ কৰিছোঁ, য'ত আমি প্ৰডাকশ্যন লিংক ইনচেণ্টিভৰ পৰা কেপিটেল ছাবচিডিৰ পৰা আমি সকলো আগবঢ়াইছোঁ যাতে আমিও এই ছেমি কণ্ডাক্টৰ অসমলৈ অনাৰ প্ৰতিযোগিতাত আমিও যাতে অত্যন্ত সক্ৰিয়ভাৱে এই প্ৰতিযোগিতাত আন ৰাজ্যৰ লগত আমি সমানে আগবাঢ়িব পাৰোঁ। আজি আমি গুৱাহাটীত CCTV যাতে সংযোজিত হয় তাৰ বাবেও কেবিনেটে 230 কোটি টকা অনুমোদন কৰিছে আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে গুৱাহাটীৰ CCTV বাস্তৱত আমি দেখা পাম।